हाय एवरीवन आज आपको चिकेन सूपर एट तमाम इजी रेसिपी लिखो इजी हल मानने यू नए टेस्टी न रेस्टुरेन्टर सूपक पीस पेल इमान टेस्टी है खाने यही बनाले लगते बहुत हेल्दीओ है लाल बुढ़ा मानु सकुए यह सूप तो एन्जय और बनब मात्र आधा घंटा समय लगे ट्राई चाहसन और देरी नक आज रेसिपी तो आम आम्भ कर यारणे मैं एपतक अक ब्रयार मुर्गी माँस लैसो अपने लोकल मुर्गी बनाब पे और सूपर कारण सदा हार्डी थका पीस लब हार्डी थका पीसेरे सूप बनाले सूपक बेसि टेस्टी है हेल्दीओ है अक ब्रेस्ट पीसे सूप बनाले सूपक इन टेस्टी नदी बनाब पे बनाओ कारण मैं केराही एन सौ चामुचे दो चामुच मान समान लाइट अलिव अल दी हेल्दी है मैं यू लाइट अलिव अल यूज करूँ अपने रिफाइनो यूज करे सौ चामुचे अकान बटारो दी सूपक बेसि टेस्टी है बटार तो अपशनल है सूदा सूपको बटार बनाब पे तल बनाब पे यू अपने निजर ऊपर कथा निजर टेस्ट जैसे भल पाए हेनेक बनाब पे और इतना माँखि दीसूँ और गेस तो मैं एक बारे कम कर माँखि ईनिपार चार मिनट कारण भाजी लम तैया टेस्ट तो भल है सूपखिन गेस तो कितना एक बारे कमाई थब और देखी से माँखि केराही अकान लागि सेकेंगे कन्टिन्यूस लड़ा आसो और एक कथा ना सूपखि बनाते ये एर गुस और ये लड़ाई लड़ाई माँखि मैं भाजी आसो बेसि समय एरी दिले बेसिके लगे धरव और यह माँखि भाजी हलत मैं इतना एक लिटार पानी दी अपने माँखि बेसि दिले स्टक बेसि बनब यह पानी दी यू आम चिकेन स्टक बनाय लैस प्रथम इतना मैं इतना सब्जी बइल नक अक चिकेन स्टक बन लम स्वाद नुक निमक दूँ प्रथम निमखण तो बेसि निद सूपर लास्ट हम समय मिले दिल हम और निमखि भल्ड मिक्स कर गोटेखी एट बइल आम बेसिके ना जास्ट एट बइल आब এয়া চিকেনখিনি বইল আহিলে এটা গুটেখিনি মই প্রেসার কুকার ঢালি দিছো যাতে হুনকালে হক সকখিনি আৰু প্রেসার কুকারৰ ঢাকনখন বন্ধ কৰি গেছটো একেবাৰে লো কৰি 20 মিনিট হিজাই লো গেছৰ সৰু বাৰ্ণাৰটোত একেবাৰে লো ফ্লেমত হিজাইছো কেতিয়াবা সিটি আহে কেতিয়াবা সিটি নাহে হেতু ওপৰ একোৱে ডিপেন্ড নকৰে 15 পা 20 মিনিটৰ কাৰণে হিজালে হ'ব তেতিয়ালৈকে মই সবজিখিনি কাটি লৈছো মই ইয়াত বিন কেডালমান কাটি লৈছো সৰু সৰুকে বেছি সৰু নহয় বেছি ডাঙৰো নহয় ৰাফলি চপ কৰি লৈছো গাজৰ দিছো কেতামনা স্প্রিং অনিয়ন কাটি দিছো যদি আপোনাক স্প্রিং অনিয়ন নাথাকে পিয়াজু কাটি দিব পাৰে আপোনাকে মনৰ পছন্দ সকলো ধৰণৰ পাচলি দিব পাৰে মাশরুম দিব পাৰে কেপসিকাম দিব পাৰে মানে আপোনাকে জি জি খাই ভাল পায় সকলো দি দিব পাৰে 6-7 ফুট আমাৰ নহৰু কাটি দিছো আৰু মিহি মিহিকে আদা অকমানু কাটি দিছো আদা দিলে সুপৰ গুন্ধটো বহুত ধুনিয়া উলায় 20 মিনিট হিজুৱাৰ পাছত কুকাৰৰ প্ৰেছাৰখিনি নিজে নিজে যাব দিলো আৰু আমাৰ চিকেন ষ্টকখিনি ৰেডি হৈ গ'ল এতিয়া আগতে চিকেন বইল কৰা কেৰাহীখনতে চেকনিখন পাতি চিকেন ষ্টক আৰু চিকেনখিনি বেলেগ কৰি লৈছো এই চিকেনখিনি পিছত আকৌ সুপত দি দিবগে পাৰো এখিনি এখিনিটা বেলেগ কৰি থৈ দিম আৰু আগতে কাটি থোৱা পাচলিখিনি দি দিছো প্ৰথমতে সুপখিনি আমি 3-4 মিনিটৰ কাৰণে হাই ফ্লেমত সিজাম যেতিয়ালৈকে ভালদৰে বইল হৈ নাহে তাৰ পাছত গেছটো একেবাৰে কম কৰি সিজাম সুপখিনি সৰু চামুচৰে আধা চামুচ জালুকৰ গুৰি দিছো জালুকৰ গুৰি দিলে ফ্লেভাৰটো বহুত ধুনিয়া ওলায় আৰু এতিয়া গেছটো একেবাৰে কম কৰি সুপখিনি 10 মিনিটৰ কাৰণে সিজিব দিম প্ৰথমতে এতিয়া মাংখখিনি মই হাড়ডিখিনি পা বেলেক কৰি লৈছো যদি আপোনাকে সুপত মাংস খাই ভাল পায় এই ধৰণে বেলেক কৰি সুপত এড কৰি দিব যদি আপোনালোকে ক্লিয়াৰ সুপ খাই ভাল পায় এড নকৰিব এই ধৰণে মই বেলেক কৰি দিছো আৰু এতিয়া 10 মিনিট সিজাৰ পাছত চিকেনখিনি এড কৰি দিছো গুটেখিনি মিক্স কৰি দিছো আকৌ ঢাকি দিছো 5 মিনিটৰ কাৰণে সিজিবলৈ গেছটো একেবাৰে কম কৰি 5 মিনিট এয়া সিজিলে আৰু আমাৰ সুপখিনি ৰেডি হৈ গ'ল যদি আপোনালোকে এই ধৰণে সুপখিনি খাই ভাল পায় এই ধৰণেও খাব পাৰে বা এটা ডিমো ভাঙি দিব পাৰে তাৰ কাৰণে মই এটা ডিমৰ পৰা এগ হোৱাইটখিনি বেলেগ কৰি লৈছো আপোনাকে গুটেই ডিমটো দিব পাৰে মই অকল এগ হোৱাইটখিনিহে দিম কুহুমটো নিদিওঁ এয়া মই বেলেগ কৰি ললো আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰিছো আৰু ডাইৰেক্ট গৰম সুপখিনি ওপৰ ঢালি দিছো এনেকৈ দিলে ৰেষ্টুৰেণ্ট টাইপ হয় আৰু সেইকাৰণে দিছো আৰু লৰা লৰিকে লৰাই দিছো নহলে ডিমবোৰ একে জেগাতে থুক খাই যাব যদি আপোনালোকে সুপকণ অকণমান ডাঠকৈ খাই ভাল পায় দুচামুচ কৰ্ণফ্লৰ পানীত মিক্স কৰি পেলাই ইয়াত দি দিব কিন্তু মই এই ধৰণে পাতলীয়া সুপ খাই ভাল পাওঁ সেইকাৰণে মই কৰ্ণফ্লৰ মিক্স কৰা নাই আৰু এইখিনি আমাৰ চিকেন সুপ ৰেডি হৈ গ'ল ট্ৰাই কৰি চাবচোন বহুত হেল্দি হয় ইয়ামি হয় ঠাণ্ডা দিনত খাই সকলোৱে বিৰাট টেষ্টি পাব ট্ৰাই কৰি চাব আৰু ৰেচিপিটো কেনেকুৱা লাগিলে প্লিজ কমেণ্টত জনাব যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলৰ নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই